নমস্কাৰ দেই সকলোকে, অৰ্চনা ছবি চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এই ভিডিঅ'টো বহু দিনতে বনোৱা আছিলে দেই, দিব পৰা নাছিলোঁ বিশেষ অসুবিধাৰ কাৰণে। আজি দি দিলোঁ, আপোনালোকে ভিডিঅ'টো চাব, চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বলকচোন তেন্তে ভিডিঅ'টোৰ মাজলৈ যাওঁ, কি কিনো দেখুৱাব পাৰোঁ, চাই থাকিব আপোনালোকে শেষলৈকে। ইমান যদি নাযাবি, গমেই নাপাম আজি কি আছে। সেই আছো মই লগ খাবা নাই কি খাবা খাবা আমি আজি ভোগালী মেলা চাব আহিছোঁ, ওচৰৰ গোটেইবিলাকে আহিছোঁ লগ হৈ, আৰু ৰেখাকো লগ পালোঁ, আৰু ইফালে জ্যোৎস্না ইফালেই আহা, আৰু এতিয়া আহি পালোঁ মাত্ৰ, অকণমান ঘূৰিলোঁ আপোনালোকক দেখুৱাইছোঁৱে, আৰু এতিয়া আকৌ ঘূৰিম আৰু, কি কি আছে দেখুৱাম। আৰু ভোগালী মেলা বুলি ক'লে মানে আহু আহু লাগি যায় যে, সেইকাৰণে আহি গ'লোঁ, আজি থাকিব নোৱাৰিলোঁ যিহেতু লাগি। অঁ, আৰু এতিয়া চাওঁ আপোনালোককো দেখুৱাওঁ, চাই থাকিব ভিডিঅ'টো। কিমানকে দেখো এইটো ডিজাইনটো বেলেগ, অলপ আনকমন, কিমান এইটো 320। এইখন দোকানত অকণমান বেলেগ বেলেগ কিবা কিবি বস্তু দেখিছোঁ, সেইকাৰণে অকণমান ভিডিঅ' কৰি লৈছোঁ। এইবিলাক কিলো 300 আৰু ইপিনে আছে ষ্ট্ৰবেৰী, এইখিনি 200 টকা বুলি কৈছে। ল'বা আমাৰ মাইনাই বোলে ষ্ট্ৰবেৰী লয়, আৰু এতিয়া ষ্ট্ৰবেৰী এটা লৈ লৈছোঁ 200 টকা। ভোগালী বিহুৰ সময়তে অনুষ্ঠিত হৈছিলে এই মেলাখন, আৰু আমাৰ ওচৰৰ লগৰীয়াসকলৰ লগত আমিও গৈছিলোঁ চাবলৈ, আৰু বিভিন্ন ধৰণৰ বস্তু ওলাইছিলে, সেয়া চালোঁ, আৰু লগতে ফ্ৰুটছ ওলাইছিলে, আৰু আমিও ল'লোঁ, ষ্ট্ৰবেৰী ল'লোঁ, আৰু ড্ৰেগন ফ্ৰুটছ ওলাইছিলে, সেয়া লোৱা নহ'ল বাৰু, আৰু লগতে কলা বৰা চাউলটো পোৱা নাযায়, গতিকে পালোঁ 1 কিলো লৈ ল'লোঁ। প্ৰথমবাৰৰ কাৰণে কলা বৰা চাউলৰ কিবা এটা বনাবলৈ গৈ আছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যদি পাৰোঁ। আৰু সকলোখিনি চোৱা হোৱাৰ পাছত ইপিনে দেখিলোঁ মহিলাসকলৰ কাৰণে একক বিহু নৃত্য প্ৰতিযোগিতা চলি আছে, তাকে অকণমান ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়ালোঁ। খুব ধুনীয়া নাচিছে এখেতে, সেইকাৰণে ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়াই দিলোঁ। আমি ইয়াৰ পৰা মাকৈ ল'লোঁ, পুৰা মাকৈ, এতিয়া ঘৰত গৈ খাম, না বোলো তুমিও খাবা। আৰু আমাৰ মেলা চাই হৈ গ'ল, এতিয়া ঘৰলৈ বুলি আহি আছোঁ, খোজকাঢ়িয়ে আহিছিলোঁ, আৰু এতিয়া লগৰ লগৰীয়াবিলাকৰ লগতে খোজকাঢ়ি আহিলোঁ, আৰু ঘৰত আহি হাত মুখ ধুই এখেতে মাংস আনিছিলে সন্ধিয়াতে, আৰু তাকে এতিয়া বনাই আছোঁ আপোনালোকৰ লগত, অকণমান শ্বেয়াৰ কৰিলোঁ কেনেকৈনো বনাওঁ, অকণমান দেখুৱাই যাওঁ বোলো।
আৰু লগতে এই ভিডিওটো বহু দিন আগতে বনোৱা ভিডিও আছিলে কিন্তু বিশেষ অসুবিধাৰ কাৰণে মই আপোনালোকৰ সন্মুখলৈ আগবঢ়াই দিব পৰা নাছিলোঁ বহু দেৰি হৈ গ'ল আৰু আজিহে দি দিলোঁ আপোনালোকে ভিডিওটো চাব সকলোৱে সহায় দিব আৰু ভাল লাগিলে কমেন্ট কৰি লাইক কৰি শ্বেয়াৰ কৰি দিব লগতে আপুনি যদি মোৰ চেনেলত আজি নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব ঠিক আছে তেন্তে ভিডিওটো শেষলৈ চাওক আপোনালোকে আজিলৈ ইমানতে সামৰিছোঁ বাই বাই।